हेलो एवरीवन, वेलकम टू लर्न विथ यस्मिन। आज वीडियो आमी आलोचना करिम क्लास 12 बायोलॉजी चैप्टर 17 परिवेश संक्रांत विषय समूह। सो आमी अनुशीलनी क्वेश्चन एन्सार पढ़ी आसिलो। आज हम क्वेश्चन नम्बर 9 सी चमु टका पौर निगम गोटा आवर्जना अप्रयोजन सको बस्तुके गोटा आवर्जना बोले। जिमान अप्रयोजन बस्तु आसे आमी दैनन्दिन जीवन व्यवहार कर जिमान अप्रयोजन बस्तु आसे जिमान आमार सदा रातिपुवा आमार डास्टबिन तो जे फुल होय सेई गुटे आवर्जना कि बुली कोया होय गोटा आवर्जना बुली कोया होय। एने आवर्जनात आमी दैनन्दिन व्यवहार कर सामग्री जेने कागज पलिथिन प्लास्टिक काच धातु रबर चामड़ा डाट कपूर सन्निविष्ट आरो एई सामग्री समूह भितर जेनेकुवा आसे कागज एबोर आमी निजर घरते एबोर आवर्जना आमार उलाय पलिथिन प्लास्टिक बा आमी जेतिया स्कूल कलेजत जाओ करबा फुरिबोलै जाओ तेनेकुवा समयत आमी एनेकुवा धरणर आवर्जनाबोर सृष्टि करू आरो एई गुटे आवर्जनाबोर गुटा आवर्जना बुली कोया होय। गोटा आवर्जना पुरीले शेष हो ना जाए जीवर गोटा आवर्जना आसे यूरों पुरी पेलाले इहते शेष हो ना जाए। आधा पुरा आवर्जनात माखी मह डा आदि जन्मस्थान चाबासन के क्या गोटा आवर्जनाबूर कि ज्वलाई दिया है ज्वलाई दिले तात कि जेतिया आवर्जनाबूर सम्पूर्ण रूपे ज्वलि ना जाए जेतिया जमा हो थाके ताते बरखुणर पानी जमा है आरो ताते मह बरे कणी पारे द ठाईत जमा करि राखिले इ पानी प्रदूषण करे। जदि इयाक द ठाईत जमा करि रखा हय जेतिया बरखुण आहे जेतिया द ठाईत पानी जमा हय तेतिया हे पानी हमु गय पेलाय जीवर जलाखय आसे ताते गय पेलाय पानी प्रदूषित करे। उत्पादित गोटा आवर्जनाक आमी तिनिटा भागत भगाबो पारु। एइ जे गोटा आवर्जनाबोर जे आसे इहतक तिनिटा भागत भाग करा हय भागकेटा कि प्रथमटो हयसे जैव विनाशक ए आवर्जना खिनि गात खांदी पसाय थबो पारि आरो पिसत हार हिसाबे व्यवहार करिबो पारि। जी जैव विनाशक जीवर आवर्जना आसे ए आवर्जनाबोर आमी भाल कामत व्यवहार करिबो पारु। ए आवर्जनाबोर पसि जाय जदि इया गात खांदी पेलाय जमा करि रखा हय तेतिया होले तार परा जैविक हार प्रस्तुत हय आरो ताक आमी व्यवहार करिबो पारु। नम्बर टू पुनर व्यवहार योग्य इयारे किसु आवर्जना पुनर व्यवहार करिबो पारि जेनेकुवा प्लास्टिक आसे तार पिसत इ वेस्ट आसे जीवर इलेक्ट्रनिक वेस्ट आसे मोबाइल फोन कम्पिउटार एबोर जीवर पार्टस आसे हे पार्टस समूहर परा आमी नतुन बस्तु तैयार करिबो पारु। तार पिसत प्लास्टिक हमु गलाय पेलाय आमी नतुन सामग्री तैयार करिबो पारु। सो एबोर पुनर व्यवहार योग्य गोटा आवर्जनार भितर धरा हय। नेक्स्ट होइसे जैविक अविनाशक पेकेट प्लास्टिक आदि एने आवर्जनार भितर पड़े। जैविक अविनाशक माने होइसे कि एबोर केतियाव पसि ना जाय पसि नजोआ जीवर आवर्जना आसे हेबोरक जैव अविनाशक बुली कोया हय। नेक्स्ट क्वेश्चन नम्बर 10 दिल्ली नगरी जान बहनर द्वारा हुआ प्रदूषण रोधर बारे कि व्यवस्था लुआ हुई दिल्ली वायु प्रदूषण नियंत्रण हुई ने बारू। दिल्ली नगरी जी आसे ताते प्रदूषण मात्रा एटा समय बहुत बाढ़ गई और दिल्ली सरकार ताते किसान विशेष व्यवस्था ग्रहण करवस्था समूह विषय लिख लगे और यह व्यवस्था समूह ग्रहण करार पिछत प्रदूषण कमी ने ना सीट लिख लगे। दिल्ली नगरी जान बहनर द्वारा हुआ प्रदूषण रोध करार बाबे तलत दिया व्यवस्था समूह ग्रहण करा हुआ। नम्बर वन सी एन जि गैस व्यवहार व्यवस्था करा हुआ ताते जिमान गाड़ी मटर चलिसिल ताते सी एन जि गैसर द्वारा हे गाड़ी मटर समूह चलवा और एतियाओ ताते जीवर गाड़ी चले ताते लिखा थके रान बाय सी एन जि इयार द्वारा प्रदूषण मात्रा कमी जाए। नम्बर टू लेड विहीन पेट्रोल व्यवहार अनुमति दिया जीवर पेट्रोल व्यवहार करा हुआ ताते जाते लेड नाथाके कारण लेड विहीन पेट्रोल व्यवहार करिले तेतिया अनुघटकीय रूपान्तरक थका गाड़ी आम चल पार अनुगतक रूपान्तरक जीवर बेसि क्षतिकारक गेस आसेबूरक कम क्षतिकारक गेस रूपान्तरित पारे। नम्बर थ्री परिवेश प्रदूषण नियंत्रण नीति नियम घोषणा कर
পরিবেশ প্রদূষণৰ ওপৰত কিছুমান কঠোৰ নীতি নিয়ম তাৰ চৰকাৰে ঘোষণা কৰিছিল। নাম্বাৰ ফোৰ, গাড়ী মটৰত অনুঘটকীয় ৰূপান্তৰক ব্যৱহাৰ কৰিব দিয়া হৈছিল। গাড়ী মটৰত অনুঘটকীয় ৰূপান্তৰক ব্যৱহাৰ কৰিব দিয়া হৈছিল। ইয়াতে কি হয়, যিবোৰ কাৰ্বন মনক্সাইড আছে, কাৰ্বন মনক্সাইড কাৰ্বন ডাই অক্সাইডলৈ ৰূপান্তৰিত হয়, নাইট্ৰজেন অক্সাইড নাইট্ৰজেনলৈ ৰূপান্তৰিত হয়, আৰু এইবোৰ কি হয়, যিবোৰ বেছি ক্ষতিকারক গ্যাস আছে এইবোর কম ক্ষতিকারক গ্যাসলৈ ইয়ার দ্বারা রূপান্তরিত হব পারে। যেতিয়া কার্বন মনক্সাইডটো কার্বন ডাই অক্সাইডত রূপান্তরিত হয় তেতিয়া ইয়াক গছে ইউটিলাইজ করিব পারে। নাম্বাৰ ফাইভ, পুৰণি গাড়ীৰ চলাচল নিষিদ্ধ কৰা হৈছিল। পুৰণি গাড়ী যিবোৰ আছিল সেইবোৰ গাড়ীৰ চলাচল বন্ধ কৰা হৈছিল, আৰু ভাল অনুঘটকীয় ৰূপান্তৰক থকা যিবোৰ গাড়ী আছিল সেইবোৰ গাড়ী ব্যৱহাৰৰ অনুমতি দিয়া হৈছিল। নাম্বাৰ ছিক্স, কমকৈ ছালফাৰ থকা পেট্ৰল ডিজেল ব্যৱহাৰ কৰিব দিয়া হৈছিল। ছালফাৰৰ পৰিমাণ যাতে পেট্ৰল ডিজেলত কম থাকে সেই ব্যৱস্থা গ্ৰহণ কৰা হৈছিল। তাৰপিছত শেষৰটো হৈছে সীমিত শব্দ প্ৰাবল্যত নজৰ দিয়া হৈছিল। এই গাড়ী মটৰসমূহে যাতে শব্দ প্ৰদূষণ কৰিব নোৱাৰে তাৰ ওপৰতো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল। ইয়াৰ পিছৰখিনি কোৱেশ্যন আছে, দিল্লীৰ বায়ু প্ৰদূষণ নিয়ন্ত্ৰণ হৈছিলনে বাৰু যেতিয়া এইকেইটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল? তেতিয়া দিল্লীৰ যিটো বায়ু প্ৰদূষণ আছিল সেইটো বহুত পৰিমাণে নিয়ন্ত্ৰিত হৈছিল। নেক্সট কোৱেশ্যন নাম্বাৰ ইলেভেন, তলত দিয়া কেইটি চমুকৈ লিখা। তলত কেইটামান নাম দি আছে সেইবোৰৰ বিষয়ে চমু টকা লিখিব লাগে। নাম্বাৰ ওৱান, সেউজ গৃহ গেছ, যিবোৰ গেছে সূৰ্যৰ পৰা অহা তাপ পৃথিৱীত ধৰি ৰাখি পৃথিৱীৰ বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধি কৰে তাক সেউজ গৃহ গেছ বুলি কোৱা হয়। সেউজ গৃহ গেছসমূহ হৈছে এনেকুৱা ধৰণৰ গেছ যিবোৰ গেছে সূৰ্যৰ পৰা যিটো তাপ শক্তি পৃথিৱীত পৰে সেই তাপ শক্তিসমূহক ধৰি ৰাখিব পাৰে, আৰু এইটো হৈছে এটা প্ৰাকৃতিক পৰিক্ৰমা য'ত পৃথিৱীৰ যিটো উষ্ণতা আছে উষ্ণতাটো অকণমান বৃদ্ধি পাই থাকে। নহ'লে ৰাতিৰ ভাগত সূৰ্য যেতিয়া নাথাকে তেতিয়া উষ্ণতা মাইনাছত গুচি গ'লহেঁতেন। কিন্তু আজিকালি যিহেতু প্ৰদূষণৰ মাত্ৰা বহুত বাঢ়ি গৈছে যাৰ কাৰণে পৃথিৱীৰ যিটো উষ্ণতা সেইটো বৃদ্ধি পাব ধৰিছে, কাৰণ প্ৰদূষণৰ ফলত এই যিবোৰ সেউজ গৃহ গেছ আছে সেইবোৰ গেছৰ পৰিমাণ বাঢ়ি গৈছে যাৰ ফলত এই গেছবোৰে বেছিকৈ উষ্ণতা ধৰি ৰাখিছে আৰু গোলকীয় উষ্ণতা বৃদ্ধি কৰিছে। কাৰ্বন ডাই অক্সাইড মিথেন নাইট্ৰজেন অক্সাইড ক্লৰ'ফ্লৰ' কাৰ্বন হৈছে গ্ৰীণ হাউচ গেছ। চ' এইবোৰ হৈছে গ্ৰীণ হাউচ গেছ, কাৰ্বন ডাই অক্সাইড মিথেন নাইট্ৰজেন অক্সাইড ক্লৰ'ফ্লৰ' কাৰ্বন এইবোৰে কি কৰিব পাৰে, উষ্ণতা ধৰি ৰাখিব পাৰে। এই গেছবোৰ নাথাকিলে পৃথিৱীৰ উষ্ণতা ৰাতি -18 ডিগ্ৰী চেণ্টিগ্ৰেড হ'লহেঁতেন। যদি এই গেছসমূহ নাথাকিলেহেঁতেন তেতিয়াহ'লে যেতিয়া সূৰ্য নাথাকিলেহেঁতেন তেতিয়া পৃথিৱীৰ যিটো উষ্ণতা সেইটো -18 ডিগ্ৰী চেণ্টিগ্ৰেড হ'লহেঁতেন ৰাতিৰ ভাগত যেতিয়া সূৰ্য নাথাকে তেতিয়া। সেউজ গৃহ গেছৰ প্ৰভাৱ, এই সেউজ গৃহ গেছসমূহৰ ফলত কি কি প্ৰভাৱ পৰিব পাৰে? নাম্বাৰ ওৱান, ইয়াৰ ফলত মেৰু অঞ্চলৰ লগতে হিমালয়ৰ অতি উচ্চ অংশৰ বৰফ গলিব ধৰিছে। যিহেতু উষ্ণতা বৃদ্ধি পাব ধৰিছে সেইবাবে মেৰু অঞ্চলৰ যিবোৰ বৰফ আছে বৰফসমূহো লাহে লাহে গলিব ধৰিছে। বৰফ গলা পানীয়ে উপকূলীয় অঞ্চলবোৰ বুৰাই পেলাব পাৰে, আৰু যেতিয়া বৰফসমূহ গলে বৰফসমূহ গলিলে যিবোৰ নদী নদী বা সাগৰৰ ওচৰৰ যিবোৰ ঠাই আছে কষ্টেল এৰিয়া যিবোৰ আছে নদী সাগৰৰ ওচৰৰ ঠাইসমূহ সেইবোৰ ঠাইত বানপানীৰ সৃষ্টি হ'ব পাৰে। সেউজ গৃহ গেছ নিয়ন্ত্ৰণ, এতিয়া যিহেতু সেউজ গৃহ গেছৰ ফলত এনেকুৱা প্ৰভাৱ পৰে গতিকে আমি সেউজ গৃহ গেছসমূহ নিয়ন্ত্ৰণ কৰিব লাগিব। সেউজ গৃহ গেছসমূহ কেনেকৈ নিয়ন্ত্ৰিত হয়? নাম্বাৰ ওৱান, উষ্ণতা নিয়ন্ত্ৰণৰ বাবে জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ কমাব লাগে। যেতিয়া উষ্ণতা নিয়ন্ত্ৰণ কৰাৰ কাৰণে গাড়ী মটৰত যিবোৰ জীৱাশ্ম ইন্ধন ব্যৱহাৰ কৰা হয় সেইবোৰৰ মাত্ৰা কমালে কি হ'ব, ইয়াৰ পৰা কাৰ্বন ডাই অক্সাইড কাৰ্বন মনক্সাইড এইবোৰ নিৰ্গত হ'ব নোৱাৰিব বা কম পৰিমাণে নিৰ্গত হ'ব, তেতিয়া পৃথিৱীৰ উষ্ণতা লাহে লাহে কমিব ধৰিব। নাম্বাৰ টু, শক্তিৰ প্ৰয়োগত আধুনিক কৌশল অৱলম্বন কৰিব লাগে। আধুনিক কৌশল যেনেকুৱা
এনেকুৱা গাড়ী মটৰত অনুঘটকীয় ৰূপান্তৰক ব্যৱহাৰ কৰিব লাগে, ফেক্টৰীসমূহক ইলেক্ট্ৰষ্টেটিক অধক্ষেপণ সেইবোৰ ব্যৱহাৰ কৰিব লাগে। এনেকুৱা কৰিলে কম ক্ষতিকাৰক যিবোৰ গেছ আছে সেইবোৰ বেছি ক্ষতিকাৰক গেছসমূহ কম ক্ষতিকাৰক গেছলৈ ৰূপান্তৰিত হয়। ইলেক্ট্ৰষ্টেটিক অধক্ষেপণৰ দ্বাৰা 99.9% যিটো বায়ু প্ৰদূষণ আছে সেইটো ৰোধ হয়। নাম্বাৰ থ্ৰী, অৰণ্যসমূহক ধ্বংসৰ পৰা বচাব লাগে। যেতিয়া অৰণ্য থাকে, গছ গছনি থাকে, তেতিয়া গছ গছনিসমূহে কাৰ্বন ডাই অক্সাইড ব্যৱহাৰ কৰে আলোক সংশ্লেষণ প্ৰক্ৰিয়াত, গতিকে কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা কমি যায়। সেইকাৰণে অৰণ্যসমূহক কাটিব নালাগে আৰু বৰঞ্চ যথেষ্ট পৰিমাণে গছপুলি ৰোপণ কৰিব লাগে আৰু জনসংখ্যা বৃদ্ধি ৰোধ কৰিব লাগে। এইটোৱে হৈছে মেইন, যিহেতু জনসংখ্যা বৃদ্ধি হ'ব ধৰিছে যাৰ ফলত গাড়ী মটৰৰ সংখ্যা বাঢ়িব ধৰিছে, কল কাৰখানাৰ সংখ্যা বাঢ়িব ধৰিছে আৰু মানুহে অৰণ্যসমূহ ধ্বংস কৰিব ধৰিছে। গতিকে জনসংখ্যা বৃদ্ধি ৰোধ কৰিলে তেতিয়া এই গোটেইবোৰ বস্তু ৰোধ হ'ব আৰু সেউজ গৃহ গেছৰ মাত্ৰাও কমি যাব। নেক্সট চমু টকা হৈছে অনুঘটকীয় ৰূপান্তৰক। ইয়াক গাড়ী মটৰত ব্যৱহাৰ কৰা হয়। ই গাড়ী মটৰৰ পৰা নিৰ্গত হোৱা বেছি ক্ষতিকাৰক গেছবোৰক কম ক্ষতিকাৰক গেছত ৰূপান্তৰিত কৰে। অনুঘটকীয় ৰূপান্তৰক গাড়ী মটৰৰ যিটো পাইপ থাকে যাৰ সহায়ত ধোঁৱাসমূহ বাহিৰত ওলায় তাতে লগোৱা থাকে আৰু যেতিয়া ধোঁৱাসমূহ বাহিৰত ওলাব ধৰে তেতিয়া অনুঘটকীয় ৰূপান্তৰকৰ মাজেৰে যেতিয়া ধোঁৱাসমূহ পাৰ হয় তেতিয়া গেছসমূহ কম ক্ষতিকাৰক গেছলৈ ৰূপান্তৰিত হয়। যেনে নাইট্ৰজেন অক্সাইড, নাইট্ৰজেনত কাৰ্বন মনক্সাইড কাৰ্বন ডাই অক্সাইডত পৰিণত কৰে। অনুঘটকীয় ৰূপান্তৰক প্লেটিনাম, পেলাডিয়াম আৰু ৰডিয়ামেৰে তৈয়াৰী। ই অনুঘটক হিচাপে কাম কৰে। এই যিটো অনুঘটকীয় ৰূপান্তৰক আছে সেইটো প্লেটিনিয়াম, তাৰপিছত পেলাডিয়াম এইবোৰৰ দ্বাৰা তৈয়াৰী হয় আৰু এই প্লেটিনিয়াম পেলাডিয়ামে অনুঘটক হিচাপে কাম কৰি এই যিটো বিক্ৰী আছে য'ত কাৰ্বন মনক্সাইড কাৰ্বন ডাই অক্সাইডলৈ নাইট্ৰজেন অক্সাইড নাইট্ৰজেনলৈ ৰূপান্তৰিত হয়, এই বিক্ৰিয়াটি অনুঘটক হিচাপে কাম কৰি বিক্ৰিয়াটো হোৱাত সহায় কৰে। অৰ্ধদাহিত হাইড্ৰকাৰ্বনক পানী আৰু কাৰ্বন ডাই অক্সাইডলৈ ৰূপান্তৰিত কৰে। জীৱাশ্মত যিবোৰ হাইড্ৰকাৰ্বন থাকে যিবোৰ সম্পূৰ্ণৰূপে দহন নহয়, সম্পূৰ্ণৰূপে পুৰি নাযায়, সেই অৰ্ধদাহিত যিবোৰ হাইড্ৰকাৰ্বন আছে তাক পানী আৰু কাৰ্বন ডাই অক্সাইডলৈ ৰূপান্তৰিত কৰে অনুঘটকীয় ৰূপান্তৰকে। অনুঘটকীয় ৰূপান্তৰক থকা গাড়ী মটৰত লেডবিহীন ইন্ধন ব্যৱহাৰ কৰিব লাগে। লেডে ইয়াক অসক্ৰিয় কৰে। যেতিয়া অনুঘটকীয় ৰূপান্তৰক থকা গাড়ী মটৰ ব্যৱহাৰ কৰা হয় তাত যিটো ইন্ধন ব্যৱহাৰ কৰা হয় পেট্ৰল ডিজেল তাতে একেবাৰে লেড থাকিব নালাগে, কাৰণ যিটো লেড আছে লেডে এই প্লেটিনিয়াম পেলাডিয়ামবোৰক অসক্ৰিয় কৰি দিব পাৰে। তাৰপিছত হৈছে অতিবেঙুনীয়া ৰশ্মি। অতিবেঙুনীয়া ৰশ্মি সূৰ্যৰ পৰা অহা তিনিবিধ ৰশ্মিৰ ভিতৰত এটা ৰশ্মি হ'ল অতিবেঙুনীয়া ৰশ্মি। অজন স্তৰে ইয়াক পৃথিৱীক প্ৰৱেশ কৰাত বাধা দিয়ে। এই যিটো অতিবেঙুনীয়া ৰশ্মি আছে এইটো হৈছে পৃথিৱীৰ কাৰণে এটা ক্ষতিকাৰক ৰশ্মি আৰু এই যিটো ৰশ্মি আছে এইটো সূৰ্যৰ পৰা নিৰ্গত হয় আৰু এটা লেয়াৰ আছে আমাৰ বায়ুমণ্ডলৰ, সেই লেয়াৰটোৰ নাম হৈছে অজন লেয়াৰ আৰু এই অজন লেয়াৰে এই অতিবেঙুনীয়া ক্ষতিকাৰক ৰশ্মিটোক পৃথিৱীত অহাত বাধা দিয়ে। ই মেৰু অঞ্চলতকৈ বিক্ষোভ অঞ্চলত বেছিকৈ পৰে, কাৰণ বিক্ষোভ অঞ্চলত অজন স্তৰ পাতল। ই মানুহৰ সংস্পৰ্শত আহিলে কৰ্কট ৰোগ, উদ্ভিদৰ সংস্পৰ্শত আহিলে আলোক সংশ্লেষণত বাধা দিব পাৰে। এই যিটো অতিবেঙুনীয়া ৰশ্মি আছে অতিবেঙুনীয়া ৰশ্মিটো যেতিয়া পৰে তেতিয়া ই মেৰু অঞ্চলতকৈ বিক্ষোভ অঞ্চলত বেছিকৈ পৰে, কাৰণ বিক্ষোভ অঞ্চলত যিটো অজনৰ তৰপ আছে সেই অজনৰ তৰপটোত এটা বিন্ধাৰ সৃষ্টি হৈছে, এটা ফুটাৰ সৃষ্টি হৈছে আৰু যাৰ কাৰণে এই যিটো তৰপ আছে তৰপটো পাতল হৈ গৈছে। সেইকাৰণে বিক্ষোভ অঞ্চলত এই ৰশ্মি বেছিকৈ পৰা দেখিবলৈ পোৱা যায় আৰু এই ৰশ্মি যেতিয়া পৃথিৱীত আহে, পৃথিৱীত অহাৰ লগে লগে ই মানুহৰ কৰ্কট ৰোগৰ সৃষ্টি কৰি দিব পাৰে।
तार पिसोत उद्भिद जीवर आसे उद्भिदर हालक संश्लेषण प्रक्रिया जार द्वारा उद्भिदे खाद्य प्रस्तुत करे हेई प्रक्रिया तो बाधा दिबो पारे। सो इयाते आमार अनुशीलनीर क्वेश्चन एन्सार कमप्लीट हो गल। भिडियो भाल लागिले लाइक करिबा, बंधु बान्धवर होइते भिडियो शेयर करिबा आरु चैनल सब्सक्राइब करिबा। थैंक यू।